আপোনালোকে বাৰে বাৰে কৈছে 1 লাখ নিযুক্তি মোৰ ওপৰত বিশ্বাস ৰাখক মই 1 লাখ কৈছো যে এটাও কম নহয় সময়টোৰ কথাটো বেলেগ কথা কবাত যদি 5 লাখ ক্যান্ডিডেট হৈ গল বহি চাওতে 2 লাখ 2 ঘন্টা সময় বেছি লাগিলে বেলেগ কথা যিবিলাক মানুহে আন্দোলনকৰ কথা কৈছে কিবা কৈছে প্লে কাৰ্ড ওলাইছে তেওঁলোকে হিমন্ত বিশ্ব শৰ্মাক চিনি নাপাই কাৰণে কৰি আছে কামটো মই যেতিয়া কৈছো 1 লাখ আমি 1 লাখে দিম ইয়াত কোনো গণ্ডগোল নাই ইয়াত সাহসহে নাই ইয়াতে এইবিলাকত চ্যালেঞ্জ কৰি পেলাই নিজে গোল খাব নালাগে চ্যালেঞ্জ কৰক যে 1 লাখ কিয় 1.5 লাখ দিয়ক বুলি যদি মই যদি বুদ্ধিমান হলহেতেন মই যদি সেই জায়গাত থাকিলোহেতেন মই মুখ্যমন্ত্ৰীক প্ৰশ্ন কৰিলেন যে আপুনিতো 1 লাখ দিম বুলি কৈছে এটো দিব এটোতো আমাৰ ডাউট নাই কিন্তু 22 লাখ নিবনো আপুনি মাত্ৰ 1 লাখকহে দিবনে আপুনিতো 2 লাখক দিব লাগে সেই বুলি মই হলে সেইটো আন্দোলন আৰম্ভ কৰিলেতেন why 1 লাখ why not 2 লাখ why 1 লাখ why not 5 লাখ why 1 লাখ মোৰ আন্দোলনটো হল সেইটো আকৌ ৰং জাগাত মাৰি দিলে না এটা ৰং জাগাত মাৰি দিলে আৰু অসমৰ মানুহৰ মূৰত ইমান ঘুমাই গল যে 1 লাখ চাকৰি হিমন্ত বিশ্ব শৰ্মাই প্ৰমিস কৰিছে সেই ট্ৰেড লাইসেন্সখন এটা বেলেগে হাইজেক কৰিব নোৱাৰে সেইখন ট্ৰেড লাইসেন্স মোৰ নামত লিখা হৈ আছে সেইখন ক'ৰ পৰা হাইজেক হ'ব যিবিলাক এটা এমএফ ফাইল নেটো হাইজেক কৰিব পৰা বস্তু নহয় সেইটো লিখা গল আৰু এটা 1 লাখ চাকৰি হাইজেক কৰিব পৰা বস্তু নহয় কিন্তু মই যদি বুদ্ধিমান হলেতেন মই 1.5 লাখ কৰিলেতেন আৰু সেই কাৰণে আমি কেনেকে সেলফ গোল খালো এটাতো আমি গমে পাই আছো এতিয়াকৈ লাগিলে মই এমএলএ নহও তাৰ মানে গমে পাইছে যে অহাবাৰ এমএলএ হোৱা ৰাস্তাটো বৰ সহজ নহয় বুলি কাৰণ মানুহে নহলে 9 মাহতে নিৰাশাৰ কথা নহয় কয় নেকি যেতিয়া 9 মাহতে নিৰাশাৰ কথা কয় তেতিয়া বুজি পাব লাগিব যে he has seen through what is coming যি নহক নিযুক্তিৰ ক্ষেত্ৰত আপোনালোকে জানে ইট ইজ এ ভেৰি টাফ জব এটা চাকৰি কেতিয়াবা এনেকুৱা হয় ৰবিবাৰে আমি ইন্টাৰভিউ পাতো লৰা এসএমএস মাৰ আৰম্ভ কৰে দাদা আজি হেলথৰ চাকৰি ইন্টাৰভিউ এগ্ৰিকালচাৰ একেদিনাই পৰীক্ষা পাতি দিলে এদিন কয় ইৰিগেশ্যনৰ পৰীক্ষা বোলে দাদা আজি ফ্লাড কন্ট্ৰোলেও পাতিলে গেজেটেড অফিচাৰ বিলাক এপইন্টমেন্ট দিবৰ কাৰণে এপিএসসিয়ে 4 বছৰ সময় লয় কাৰণ উপায় নাই প্ৰত্যেক দিনাই পৰীক্ষা আজি আমি কি কৰিছো আমি নিয়ম কৰিলো এইবাৰ যে এসিএছৰ যেতিয়া পৰীক্ষা হ'ব লগত সব গেজেটেড অফিচাৰৰ পৰীক্ষা একেলগে হ'ব যেনেকে ইউপিএসসি ক্যাটেগরি 1 2 3 4 5 আমাৰ ৰঞ্জিত দাই জানে ইণ্ডিয়ান ইনফৰমেশন সাৰ্ভিস সবলৈকে পাই আহি থাকে এতিয়া আমি কলো এসিস্ট্যান্ট ডাইৰেক্টৰ ইন্ডাষ্ট্ৰি প্ল্যানিং অফিচাৰ যিমান বিলাক চাকৰি আছে এসিএস এপিএছৰ লগত এটা বাস্কেটত থাকিব সাব ডিভিজনাল ইনফৰমেশন অফিচাৰ অল উইল বি ইন ওয়ান বাস্কেট তাৰমানে একেটা পৰীক্ষাতে নিযুক্তি সব গেজেটেড অফিচাৰ হৈ যাব এতিয়া আমি নিয়ম কৰিলো যে কোনো ধৰণৰ ইঞ্জিনিয়াৰিং ফ্লাড কন্ট্ৰোলে ইঞ্জিনিয়াৰ পৰীক্ষা বেলেগ কৰি নাপাতে কাৰণ অল কোৱালিফিকেশন আৰু এসিস্ট্যান্ট ইঞ্জিনিয়াৰ সো এটাই পৰীক্ষা হ'ব অল চাকৰি আর ইকুৱেল যাৰ লাকত পিডব্লিউ আছে লটাৰী কৰি দিম কোনবাই পিডব্লিউ পাব ফ্লাড কন্ট্ৰোল পাব কাৰণ পিডব্লিউডি টকা বেছি আছে ফ্লাড কন্ট্ৰোলত টকা নাই হেতুটো আমি গভৰ্নমেন্টে কনসিডাৰ কৰিব নোৱাৰো আমাৰ মতে ট্যাক্সৰ চাকৰি যি পেনশনৰ চাকৰি একে খালি স্কেলটোহে আমি চাম গতিকে আমি কৈছো যে অল ইঞ্জিনিয়াৰ উইল বি ৰিক্ৰুটেড টুগেদাৰ আজি আমি কৰিছো আপোনালোকে আমাক এটা অবজাৰ্ভ যি সকলে কৰে ধন্যবাদ দিব লাগে যে গ্ৰেড 3 আৰু গ্ৰেড 4 ৰিক্ৰুটমেন্ট কমিশন কৰাৰ কাৰণে কিমান